হেল্ল' এভৰিৱান ৱেলকাম টু ষ্টাডী ফৰ চেইঞ্জ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত এই আছামীয়াৰ বুকখনৰ পৰা পাৰ্ট নম্বৰ ছেভেণ্টি ছিক্স আলোচনা কৰিম এই কুৱেশ্যনবোৰ আহি থকা অসম চৰকাৰৰ বিভিন্ন পৰীক্ষাৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব চ' ভিডিঅ'টো স্কিপ নহয়কৈ শেষলৈকে চাব আৰু যদি কোনোবাই ইয়াৰ আগৰ পাৰ্টকে চাব বিচাৰে প্লে'লিষ্টৰ লিংক ডেছক্ৰিপশ্যনত দি আছে তাৰ পৰা আপোনালোকে আগৰ ভিডিঅ'সমূহ চাব পাৰিব এই আছামীয়াৰ বুকখনৰ প্লে'লিষ্টখন চালেই আপোনালোকৰ অসম লগতে নৰ্থ ইষ্টৰ গোটেইখিনি কুৱেশ্যন অলমষ্ট কভাৰ হৈ যাব এই আছামীয়াৰ বুকখনৰ পৰা আৰু কুৱেশ্যন দিম বলক আজিৰ কুৱেশ্যনকেইটা আৰম্ভ কৰোঁ আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে দৈনিক অসম বাতৰি কাকতখনৰ বৰ্তমানৰ সাধাৰণ সম্পাদক কোন হু ইজ দ্য প্ৰেজেণ্ট এডিটৰ অৱ দৈনিক অসম অপশ্যনকেইটা আছে প্ৰফুল্ল গোবিন্দ বৰুৱা শংকৰ ৰাজখোৱা উৎপল বৰুৱা কনক চেণ্ডেকা ইয়াৰ অপশ্যনকেইটা শুদ্ধাঞ্চ প্ৰফুল্ল গোবিন্দ বৰুৱা তেখেত হৈছে বৰ্তমানৰ এডিটৰ এই দৈনিক আহম বাতৰি কাকতখন পাব্লিছ কৰাইছিলে আগষ্ট মাহৰ চাৰি তাৰিখে নাইনটিন হাণ্ড্ৰেড ছিক্সটি ফাইভ চনত পৰীক্ষাত দেখোন সুধিব পাৰে যে কিমান চনত দৈনিক আহম বাতৰি কাকতখন পাব্লিছ কৰা হৈছিলে বা প্ৰকাশ কৰা হৈছিল মতৰিব নাইণ্টিন হাণ্ড্ৰেড ছিক্সটি ফাইভ চনত আৰু দৈনিক আহম বাতৰি কাকতখনৰ প্ৰথমজন এডিটৰ আছিলে কীৰ্তিনাথ হাজৰিকা কীৰ্তিনাথ হাজৰিকা আছিলে প্ৰথমজন সম্পাদক আৰু বৰ্তমানৰ সম্পাদক হৈছে প্ৰফুল্ল গোবিন্দ বৰুৱা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু নামবৰ ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম নামবৰ বন্যপ্ৰাণী অভয়াৰণ্যখন অসমৰ কোনখন জিলাত অৱস্থিত অপশ্যন কেইবিধ শুদ্ধানচাৰ হৈছে কাৰ্বি আংলং কাৰ্বি আংলং ডিষ্ট্ৰিক্টত নামবৰ বন্যপ্ৰাণী অভয়াৰণ্যখন অৱস্থিত এই বন্যপ্ৰাণী অভয়াৰণ্যখনক দুহেজাৰ চনত স্বীকৃতি প্ৰদান কৰা হৈছিলে ছমতে কাৰ্বি আংলং ডিষ্ট্ৰিকত নাম্বৰ ৱাইল্ড লাইফ চেংচুৰি অৱস্থিত আৰু এইখন দুহেজাৰ চনত স্বীকৃতি প্ৰদান কৰা হৈছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী হোৱেৰ ইজ মুৰলেণ্ড নেশ্যনেল পাৰ্ক ল'কেটেড মুৰলেণ্ড ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত ইয়াৰ অপশ্যনকেইটাৰ হুদ্ধাঞ্চাৰ হৈছে অপশ্যন নম্বৰ বি মিজোৰাম মিজোৰামত মুৰলেন ৰাষ্ট্ৰীয় উদ্যানখন অৱস্থিত আৰু এই মুৰলেণ্ড ৰাষ্ট্ৰীয় উদ্যানখন মুৰলেণ্ড নদীৰ পাৰত অৱস্থিত সুধিব পাৰোঁ পৰীক্ষাত যে মুৰলেণ্ড ৰাষ্ট্ৰীয় উদ্যানখন কোনখন নদীৰ পাৰত অৱস্থিত মই থাকিব মুৰলেণ্ড নদীৰ পাৰত অৱস্থিত আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন মিজোৰামত অৱস্থিত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ হোৱাট ৱাজ দ্য চিফ ৱেপন অফ এঞ্চিয়ান আছাম পুৰণি অসমৰ প্ৰধান অস্ত্ৰ কি আছিল অপশ্যন এতিয়া আছে শিলৰ অস্ত্ৰ পৰছু বা পাৰ্চশ এক্সপ বা ধনু ইয়াৰ শুদ্ধান্ত হৈছে অপশ্যন নম্বৰ বি পাৰ্চু পাৰ্চু হৈছে পুৰণি অসমৰ প্ৰধান অস্ত্ৰ নেক্সট কুৱেশ্যন আফটাৰ দ্য ফল অফ শালস্তম্ভ ডাইনেষ্টি হুইচ ডাইনেষ্টি ৰুল্ড অভাৰ কামৰূপা হালস্তম্ভ বংশৰ পতনৰ পিছত কোন ৰাজবংশে কামৰূপৰ ওপৰত শাসন চলাইছিল ইয়াৰ অপশ্যনকেইবিত শুদ্ধাঞ্চ অপশ্যন নম্বৰ বি পাল বংশ পাল বংশই হালস্তম্ভ বংশৰ পতনৰ পিছত কামৰূপত শাসনবাৰ চলাইছিলে এই হালস্তম্ভ টাইনেষ্টিক আন এটা নামে জনা যায় সেইটো হৈছে ম্লেছা টেনেষ্ট্ৰী পৰীক্ষা কেতিয়াবা হালস্তম্ভ দিব পাৰে বা ম্লেছাও দিব পাৰে দুয়োটা চেইন হালস্তম্ভ টানেষ্টি বা ম্লেছা ডেনিষ্টি স্থাপন কৰিছিলে হালস্তম্ভই লগতে এইকেইটা মনত থাকিব কোচ বংশটো প্ৰতিষ্ঠা কৰিছিলে বিশ্বসিংহই আৰু এই পাল বংশটো প্ৰতিষ্ঠা কৰিছিলে ব্ৰহ্মপালা ব্ৰহ্মপালাই ব্ৰহ্মপালাই পাল বংশটো প্ৰতিষ্ঠা কৰিছিলে আৰু এই বৰ্মন ইনষ্টিটি প্ৰতিষ্ঠা কৰিছিলে পুষ্য বৰ্মনে মনত ৰাখিব পুষ্য বৰ্মনে বৰ্মন এনষ্টি প্ৰতিষ্ঠা কৰিছিলে আৰু এটা কথা মনত ৰাখিব এই ব্ৰহ্মপালাটো হৈছে কামৰূপত প্ৰতিষ্ঠিত হোৱা পালবংশৰ ফাউণ্ডাৰ আৰু ভাৰতত প্ৰতিষ্ঠিত হোৱা পালবংশৰ প্ৰতিষ্ঠাপক হৈছে গৌপালা চ' আপোনালোকে গোপালা আৰু ব্ৰহ্মপালাৰ মাজত কনফিউজ নহ'ব কামৰূপত ব্ৰহ্মপালা আৰু ভাৰতত গোপালা নেক্সট কুৱেশ্যন হুৱেন ৱাজ মিজোৰাম ছেপাৰেটেড ফ্ৰম আছাম অসমৰ পৰা মিজোৰাম কেতিয়া পৃথক হৈছিল ইয়াৰ শুদ্ধাঞ্চ অপচন নম্বৰ বি নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি টু চনত মিজোৰাম অসমৰ পৰা পৃথক হৈছিলে নাইণ্টিন ছেভেণ্টি টু চনত মিজোৰাম এটা ইউনিয়ন টেৰিটৰী হিচাপে আছিলে কিন্তু নাইণ্টিন হাণ্ড্ৰেড এইট্টি ছিক্স চনত ইউনিয়ন টেৰিটৰ পৰা এটা ষ্টেটলৈ কনভাৰ্ট হৈছিলে ইয়াৰ লগতে পৰীক্ষাত আৰু এটা কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন সোধে সেইটো হৈছে উত্তৰ পূবৰ কোনখন ৰাজ্য অসমৰ পৰা প্ৰথমবাৰৰ বাবে পৃথক হৈছিলে মানে অসমৰ পৰা পৃথক হোৱা প্ৰথমখন ৰাজ্য কোনটো আছিলে মনত ৰাখিব নাগালেণ্ড নাগালেণ্ড হৈছে অসমৰ পৰা পৃথক হোৱা প্ৰথমখন ৰাজ্য বা ষ্টেট নাগালেণ্ড চেপাৰ্ট হৈছিলে নাইণ্টিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী চনত এই ইয়াৰটো আহি থাকে পৰীক্ষাত লগতে মেঘালয়টো মনত থাকিব মেঘালয় চেপাৰ্ট হৈছিলে নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি টু চনতে মিজোৰাম আৰু মেঘালয় মনত থাকিবৰ কাৰণে এম এম ইউজ মনত থাকিব এম এম মনত থাকিলে দুটাই ছেম এম মনত ৰাখিব নাইণ্টিন হাণ্ড্ৰেড ছেভেনটি টু দুটাই ছেম আৰু নাগালেণ্ড হৈছে প্ৰথম ষ্টেট য' যিটো অসমৰ পৰা প্ৰথমবাৰৰ বাবে পৃথক হৈছিলে নেক্সট কুৱেশ্যন পৰ্বতীয়া ৰজা অল ৱাজ অলছ' ন'ন বাই হুইচ আহোম নীম পৰ্বতীয় ৰজাক কি আহোমনাবাৰে জনা গৈছিল অপশ্যনটো এছে কুমাৰ ৰজা নৰিয়া ৰজা চুদৈফা চুনিয়ত ফা ইয়াৰ শুদ্ধ আঞ্চাৰটো হৈছে অপশ্যন নম্বৰ চি ছুদৈফা পৰ্বতীয় ৰজাক ছুদৈফা নামাৰে জনা গৈছিল এই ছুদৈফা আছিলে পৰ্বতীয়া ডেকা ৰজাৰ নাতিয়েক মনত ৰাখিব পৰ্বতীয় ৰজাক ছুদৈফা নামাৰে জনা গৈছিলে নেক্সট কুৱেশ্যন হুইচ আসামি শর্ট ফিল্ম ওন দ্য গোল্ডেন রবেন ইন্টারনেশনাল ফিল্ম ফেস্টিভেল অ্যাওয়ার্ড ইন রাশিয়া কোনটা ছুটি ছবিয়ে রাশিয়াত গোল্ডেন রবেন ইন্টারনেশনাল ফিল্ম বটা লাভ করেছে অপশন এটি আছে মূর ঘোড়ার দুরন্তগতি মন ময়না শেওয়ালি মরম শুদ্ধাঞ্চারটি মূর ঘোড়ার দুরন্তগতি এই ছুটি ছবিখনে রাশিয়াত গোল্ডেন রবেন ইন্টারনেশনাল ফিল্ম ফেস্টিভ্যাল বঁটা লাভ করেছে এই কুৱেশ্যনটো এইবাৰ পৰীক্ষাৰ কাৰণে ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় মনত থাকিব নেক্সট কুৱেশ্যন আইজল ইজ চিটুৱেটেড অন হুইচ অৱ দ্য ফলয়িং ৰিভাৰ বেংক আইজল কোনখন নদীৰ পাৰত অৱস্থিত অপশ্যন কেইটা শুদ্ধানচাৰ হৈছে অপশ্যন নম্বৰ বি তলৱান আইজল তলৱান নদীৰ পাৰত অৱস্থিত নেক্সট কুৱেশ্যন হুইচ আহংকিং ৱাজ অলছ' ন' নেছ মানে পটা ৰজা কোনজন ৰজাক মানে বঁটা ৰজা বুলিও জনা গৈছিল অপশ্যনকেইটি আছে কন্দপেশ্বৰ সিংহ ৰুশীনাথ বৰগোহাঁই ৰাজেশ্বৰ সিংহ যোগেশ্বৰ সিংহ ইয়াৰ অপশ্যনকেইবোৰ শুদ্ধান্ত হৈছে অপশ্যন নম্বৰ ডি যোগেশ্বৰ সিংহ যোগেশ্বৰ সিংহক মানে বঁটা ৰজা বুলি জনা গৈছিল তেখেতক এইট্টিন হাণ্ড্ৰেড টুৱেণ্টি ওৱান খ্ৰীষ্টাব্দত মানসকলে ৰজা বনাইছিলে সেইকাৰণে তেখেতক মানে বঁটা ৰজা বুলিও জনা যায় নেক্সট কুৱেশ্যন আপোনালোকৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে লগৰ বন্ধু বান্ধৱসকলক শ্বেয়াৰ কৰি দিব তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব বুলি ভাবোঁ কুৱেশ্যন নম্বৰ থাৰ্টিন জোঙাল বলহু দিৱছ ইজ চেলিব্ৰেটেড অন থাৰ্ড জানুৱাৰী হুইচ কমিউনিটি ডাছ হি বিলংছ টু তিনি জানুৱাৰীত জোঙাল বলহু দিৱস পালন কৰা হয় তেওঁ কোনটো সম্প্ৰদায়ৰ অন্তৰ্গত এই কুৱেশ্যনটোতে আৰু এটা কুৱেশ্যন সোমাই আছে সেইটো হৈছে জোঙাল বলহু দিৱস কিমান তাৰিখে পালন কৰা হয় অন্ত থাৰ্ড জানুৱাৰী তাৰিখে জোঙাল বলহু দিৱস পালন কৰা হয় আৰু এই কুৱেশ্যনটো সুধিছে তেখেত কোনটো সম্প্ৰদায়ৰ মানুহ আছিলে ইয়াৰ শুদ্ধাঞ্চটো হৈছে অপশ্যন নম্বৰ বি তিৱা জোঙাল বলহু তিৱা সম্প্ৰদায়ৰ মানুহ আছিলে পৰীক্ষাত আৰু এটা কুৱেশ্যন সোধে জোঙাল বলহু কাৰ পুতেক আছিলে আৰিমত্তৰ ল'ৰা আছিলে জোঙাল বলহু এই কুৱেশ্যনটো বহুত বাঢ়িছে অমচকৰ পৰীক্ষাত জোমাল বলভু আৰিমত্তৰ ল'ৰা আছিলে নেক্সট কুৱেশ্যন হু উইল বি এৱাৰ্ডেড দ্য লোকমান্য তিলক এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইয়াত উইল বি নহ'ব ৱাজ হ'ব ছৰি দুহেজাৰ তেইছ চনত লোকমান্য তিলক বঁটা কাক সন্মানিত কৰা হৈছে অপশ্যন কেবিধৰ শুদ্ধ হৈছে অপশ্যন নম্বৰ ডি নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক দুহেজাৰ তেইছ চনৰ লোকমান্য তিলক বঁটাটো প্ৰদান কৰা হৈছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ দ্য অল্ডেষ্ট প্যারামিলিটারি ফোর্স ইন দ্য কান্ট্রি তলর কোনো অর্ধসামরিক বাহিনী আটত্রু পুরনি ইয়ার আনসার সুদ্ধান্ত অপশন নম্বর সি আসাম রাইফলস আসাম রাইফলস ইজ দ্য অল্ডেষ্ট প্যারামিলিটারি ফোর্স ইন দ্য কান্ট্রি নেক্সট কুয়েশন সেক্রেণী ফেস্টিভেল ইজ সেলিব্রেটেড ইন হুইচ অফ দ্য ফলোয়িং স্টেট অফ ইন্ডিয়া কোনখন ৰাজ্যত সেক্রেণি উৎসব পালন করা হয় ইয়াৰ শুদ্ধ ধৰিছে অপশ্যন নম্বৰ এ নাগালেণ্ড নাগালেণ্ড ৰাজ্যত চেকৰি উৎসৱ পালন কৰা হয় আৰু এই উৎসৱটো আনগামী জনগোষ্ঠীয়ে উদযাপন কৰে নাগালেণ্ডত নেক্সট কুৱেশ্যন দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ ইজ অলছ' নৌন এজ এজ ইট এণ্টাৰছ অৰুণাচল প্ৰদেশ ব্ৰহ্মপুত্ৰ নদীখন অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰাৰ সভাৱে কি নামেৰে জনাজাত অপশ্যনকেইটাক শুদ্ধান চিৰিছে অপচন নম্বৰ পি দিহাং অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ নদীক দিহাং নামেৰে জনা যায় লগতে মনত ৰাখিব বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীক যমুনা বুলিও জনা যায় অৰুণাচল প্ৰদেশত দিহাং আৰু বাংলাদেশত যমুনা বুলি জনা যায় ব্ৰহ্মপুত্ৰ নদীক নেক্সট কুৱেশ্যান হুইচ আহোম কিং ৱাজ অলছ' ন'ন এজ ভগা ৰজা কোনজন আহোম ৰজাক ভগা ৰজা বুলিও যোগ পৰিচিত অপশন আছে রত্নাল সিংহ গৌরীনাথ সিংহ জয়াদিত্য সিংহ কমলেশ্বর সিংহ ইয়ার সুদ্ধান্তি সে অপশন নম্বর সি জয়াদিত্য সিংহ জয়াদিত্য সিংহক ভগারজ বলে জনা যায় জয়দিত্যৰ আন এটা নাম হয়েছে সুরাং ফা নেক্সট কুয়েশন টেইল ভেলি ওয়াইল্ড লাইফ সেটলি সিন ইন নিউজ ইজ লোকেটেড ইন হুইচ স্টেট কাকতত দেখা পোৱা টেল ভেলি অভয়াৰণ্যখন কোনখন ৰাজ্যত অৱস্থিত ইয়াৰ অপশ্যনকেইটা শুদ্ধাঞ্চাৰটো হৈছে অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশত টেইল ভেলী নেশ্যনেল ৱাইল্ড লাইফ চেংচুৰিটো অৱস্থিত নেক্সট কুৱেশ্যন হু ইজ দ্য প্ৰেজেণ্ট প্ৰেছিডেণ্ট অফ বড়ো সাহিত্য সভা বড়ো সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি কোন ইয়াৰ শুদ্ৰাঞ্চটো হৈছে অপশ্যন নম্বৰ ডি ডক্টৰ সুৰত নাৰ্জাৰী বড়ো সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি হৈছে ডক্টৰ সুৰত নাৰ্জাৰী বড়ো সাহিত্য সভাখন প্ৰতিষ্ঠিত হৈছিলে নাইনটিন হাণ্ড্ৰেড ফিফটি টু চনত নেক্সট কুৱেশ্যন এই কুৱেশ্যনটো আপোনালোকৰ বাবে ইয়াৰ সুদ্ধান্তটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব হু ইজ কনচিডাৰ্ড এজ দ্য ফাডাৰ অৱ আছামিছ লিটাৰেচাৰ অসমীয়া সাহিত্যৰ জনক বুলি কাক জনা যায় অপশ্যন এটি আছে মহাপৰ মাধৱদেৱ মহাপুৰুষ শংকৰদেৱ মামণি ৰয়ম গোস্বামী ভট্টদেৱ আজিৰ এইকেইটা কুৱেশ্যন আছিলে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ থেংক ইউ ফৰ ৱাটিং